समय मानु घर स्मार्ट मीटर निजे खुली पथार दलिया दी मुख्यमंत्री डांगरिया मुख्यमंत्री लाख लाख कोटी टका धार लि धार ऋणर बोझा सह जनता मूल राम टांगन दी स्मार्ट मीटर प्रवर्तन कर আজি মই অসম চৰকাৰক জনাই দিছো যে পুলিচ দি এপিডিচিলৰ গেট বন্ধ কৰি আপুনি চৰকাৰ কিমান দিন চলাব আজি গুজৰাটৰ নিচিনা ৰাজ্যত আজি 90,000 মানুহৰ ঘৰত স্মার্ট মিটাৰ ইনষ্টল কৰা পাছত সেই আসনি আজি বন্ধ কৰিবলগীয়া হৈছে গুজৰাটৰ নিচিনা ৰাজ্যয়ে 1,66,000 পৰিয়ালক টার্গেট কৰিছিলে আজি সেয়া তেওঁলোকে বন্ধ ৰাখিছে আৰু অসমত হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াই আদানীৰ লগত মিলি কেৱল লুণ্ঠন আৰু কমিশনৰ অংকত 66 লাখ পৰিয়ালক টার্গেট কৰিছে আৰু ইতিমধ্যে অসমৰ 26 লাখ পৰিয়ালৰ ঘৰত এই স্মার্ট মিটাৰ লগাইছে চৰকাৰৰ নিৰ্দেশত কি লিখা আছে যে ইন্ডাস্ট্রিয়াল এলেকাত কমার্সিয়াল এলেকাত অফিচিয়াল কেম্পাসত ये स्मार्ट मीटर लगा लगे कत लिखा आज जो डोमेस्टिक एरिया साधारण घर स्मार्ट मीटर लगभग लगे सरकार निर्देश कत लिखा हिमंत विश्व शर्मा एकनायकत्वी लुंठनकारी शोषणकारी शासन नाम लुंठन और शोषण नेतृत्व लबर कारण आम निदू आज विरोधी ऐक्य मंच जागिसे समय मानु घर स्मार्ट मीटर निजे खुली पथार दलिया दी स्मार्ट मीटार नालागे प्रीपेड स्मार्ट मीटार प्रयोजन ना एकमात्र 35% स्मार्ट मीटार इतिम्य लगे गुजरात यू बंद कर महाराष्ट्र बंध कर बम्बे हाईकोर्ट पी आई एल से मैं उच्च न्यायालय एन पत्र लिखी यह विषय सरकारक जवाबदेह अनुरोध जाना কিন্তু এতিয়ালৈকে অসম চৰকাৰৰ গা লৰা নাই গোটেই অসমতে জনগণে খুব কৰিছে মন্ত্ৰীসকলে কৈছে যে স্মার্ট মিটাৰ লগালে মিতব্যয়িতা হয় বিল কম হয় কিন্তু মই সমষ্টি ৰাইজৰ পৰা গম পাইছো আমাৰ নিজৰ ঘৰত গম পাইছো স্মার্ট মিটাৰ ফলত মিটাৰৰ মাচুল বৃদ্ধি হয় আৰু ইয়াৰ বিৰুদ্ধে অসমৰ জনগণে যি আন্দোলন কৰি আছে আমি আমাৰ সহমৰ্মিতা প্ৰকাশ কৰিছো চৰকাৰৰ স্মার্ট মিটাৰ নাই আমাৰ ঘৰত দুটাকে লগাইছে কিন্তু আমাক লগাই এনেকে একো লাভ নাই আমাৰ বিতাৰ আমি সাধাৰণ জনতাই আজি খুবত ফাটি পৰিছে জনগণৰ কথা শুনক এয়া দাবী হাজাৰৰ ওপৰত বিল আহিছে জোনখন ঘৰত নেকি 150 টকা 200 টকা বিল আহিছে আজি 1000 টকাৰ বিল আহিছে এই চৰকাৰখনক ধিক্কাৰ দিছো ৰাইজে বিচাৰিছিলে যে চৰকাৰখন আহক আমাৰ যিখিনি সমস্যা সমাধান কৰিব আজি কি কৰিছে চৰকাৰে ৰাইজক মাথা মাৰি দিছে এই চৰকাৰখনক ধিক্কাৰ দিছো তেওঁলোকে কি কৰিছে ৰাইজৰ পেছ হুহি খাইছে পাপ লাগিব হিমন্ত বিশ্ব শর্মা পাপ লাগিব 20 ঘণ্টাৰ ভিতৰত যদি স্মার্ট মিটার কর্তন নকলে যাতে সমগ্র অসম যদি ভয়াবহ পরিস্থিতি সৃষ্টি হয় মুখ্যমন্ত্রী ডাঙরিয়া আপনার করজোরে হাত জোর করে আহ্বান জানাইছো জনতাক যে তেজ হুঁহি দেওয়া যে স্মার্ট মিটার দিছে এই স্মার্ট মিটার অন্য রাজ্যত কেবল বাণিজ্যিক সরকারি খণ্ডত লগোৱা হৈছে কিন্তু অসমত ব্যক্তিগত ঘরত লগোৱা হৈছে অত্যন্ত দুর্ভাগ্যজনক মুখ্যমন্ত্রী ডাঙরিয়া আপনি এজন ব্যর্থ আপনি এজন বিফল মুখ্যমন্ত্রী আপনি লাখ লাখ কোটি টাকা ধার লয় আর ধার ঋণর বোঝা সহিব নারি জনতার মূলত রাম টাঙন দি আপনি স্মার্ট মিটার প্রবর্তন করেছে আপনার 24 ঘন্টা সময় দিছ অনতি পলমে স্মার্ট মিটার আপনি অতাই দিয়ক 2026ত অসমৰ রাইজে আপনার দল আর সরকারক ব্রহ্মপুত্র তুতাই দিয়া তো নিশ্চিত এতিয়া লুণ্ঠনের সরকারি লুণ্ঠনের শেষ আহিলা প্রিপেড স্মার্ট মিটার আর সেই কারণে ব্রিটিশর ইস্ট ইন্ডিয়া কোম্পানির দরে ডকা হকা দি সাধারণ জনতার পরা কর কাতল রয়ে সরকার চলাব খুঁজছে এতিয়া আমি সেই কারণে দেখিছো যে সরকারের যেহেতু ইয়ার লগত
कमिशन राजर अंक আছে ঊনষাঠি লাখ মিটার যদি হিসাব করে গোটেই টাকাটো 10% যদি লয় 165 কোটি টাকা এই 165 কোটি টাকার কারণে সাধারণ জনতাক পণবন্দী কৰিছে সাধারণ জনতার পৰা লুণ্ঠন রাজ চলাইছে হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় কেবল মাত্র জঙ্গল রাজে চলোৱা নাই সাধারণ জনতাক তেওঁলোকৰ ওপৰত লুণ্ঠন চলাই লুণ্ঠন রাজ আরম্ভ কৰিছে গতিকে আজি আমি প্ৰতিবাদ কৰি কব খুজিছো প্ৰিপেইড স্মার্ট মিটাৰ অসমত বন্ধ।